নমস্কাৰ, স্বাগতম জনাইছোঁ জেন অসম ইউটিউব চেনেললৈ। এই ভিডিঅ'টোত আজি স্কলাৰশ্বিপ সম্পৰ্কে আলোচনা কৰিম, লগতে সকলো ষ্টুডেণ্টৰ বাবে নতুনকৈ স্কলাৰশ্বিপসমূহ মুকলি কৰা হৈছে, সেই সম্পৰ্কে আপোনালোকক আজি অৱগত কৰিম। লগতে এইখিনিতে এটা অনুৰোধ, যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে। এতিয়া আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰিছোঁ। ছাত্ৰ ছাত্ৰীসকলে প্ৰথম গুগল বা ক্ৰোম ব্ৰাউজাৰত NSp বুলি ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ফেজ খোল খাব। খোল খোৱাৰ লগে লগে ছাত্ৰ ছাত্ৰীসকলে তললৈ আহি থাকিলে সকলোবিলাক স্কলাৰশ্বিপ সম্পৰ্কে জানিব পাৰিব। লগতে এইখিনিতে এটা অনুৰোধ কৰি থওঁ, যিহেতু স্কলাৰশ্বিপ সম্পৰ্কীয় যদি আপোনালোকে কিবা জানিবলগীয়া হয়, আপোনালোকে যিটো এইটো হেল্প ডেস্ক নাম্বাৰ দি আছে, আপোনালোকে তাত কল কৰিলেও সবিশেষ জানিব পাৰিব। যদিহে আপোনালোকৰ কিবা ভুল হয় বা সেই সম্পৰ্কে আপোনালোকে এই হেল্পলাইন নম্বৰটোত ফোন কৰি পেলাই সবিশেষ জানি ল'ব পাৰিব। নতুন নতুন বহুতো স্কলাৰশ্বিপ মুকলি কৰা হৈছে, চেণ্ট্ৰেল ষ্টেমৰ পৰা আদি কৰি UGC ষ্টেটৰলৈকে। আপোনালোকে সেয়েহে ভিজিট কৰি থাকিব NSp-ত, আপোনালোকে ভিজিট কৰি থাকিলে সবিশেষ গম পাব। লগতে আমি আজি এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰোঁ নতুন নতুন কি স্কলাৰশ্বিপ আৰম্ভ হৈছে। এতিয়া প্ৰথম যদি আপোনালোকক মই ষ্টেট ষ্টেমটো দেখুৱাই দিওঁ, তেতিয়া আপোনালোকে এতিয়া আসামত ক্লিক কৰিব লাগিব। আসামত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ফেজ খোল খাব। আপোনালোকে তাত দেখিব যে প্ৰি মেট্ৰিক স্কলাৰশ্বিপ এতিয়ালৈকে অহা নাই, কিন্তু প্ৰি মেট্ৰিক স্কলাৰশ্বিপৰ SC ষ্টুডেণ্টৰ বাবে আহিলে লিখা আছে ক্লাছ 9 আৰু 10ৰ বাবে। সেইটো আপোনালোকে যথেষ্ট ভাল কথা, যিখিনি ষ্টুডেণ্ট ক্লাছ 9 আৰু 10ত পঢ়ি আছে সেইখিনি ষ্টুডেণ্টে এই স্কলাৰশ্বিপটো আবেদন কৰিব পাৰিব। লগতে তলত আছে পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ ষ্টুডেণ্ট আসাম, সেইখিনি যিখিনি নেকি SC ষ্টুডেণ্ট আছে সেইখিনিও স্কলাৰশ্বিপটো আবেদন কৰিব পাৰিব। লগতে ইয়াত যিখিনি আছিলে OBC স্কলাৰশ্বিপ আছিলে, সেই যি নেকি OBC স্কলাৰশ্বিপ সম্পৰ্কে মই দুটাকৈ ভিডিঅ' বনাইছোঁ। ইয়াত যি নেকি পে'মেণ্ট ৰিজেক্ট দেখুৱাইছে, কিন্তু সেইটো পে'মেণ্ট পাব আৰু সেই OBC স্কলাৰশ্বিপো অতি সোনকালে মুকলি কৰা হ'ব। যিসকলে 2019-20 চনত এপ্লাই কৰা নাছিলে, কিন্তু এতিয়া ছাত্ৰ ছাত্ৰীসকলে এপ্লাই কৰি ল'ব, আৰু যিখিনিয়ে 19 আৰু 20 চনত এপ্লাই কৰিছে তেওঁলোকে OBC স্কলাৰশ্বিপটো যেতিয়া অন হ'ব তেতিয়াই কিন্তু ছাত্ৰ ছাত্ৰীসকলে ৰিনিউৱেল কৰিব লাগিব। এতিয়া ছাত্ৰ ছাত্ৰীসকলে বহুতো মোবাইললৈ ৰিনিউৱেলৰ SMS আহিছে যদিও তেনেকৈ ৰিনিউৱেল কৰিব পৰা নাই, কিয়নো যেতিয়া পাছপোৰ্ট আৰু বা এপ্লিকেশ্যন নম্বৰ মাৰে তেতিয়া কিন্তু ৰিনিউৱেল অপশ্যনটোত নাথাকে। সেয়েহে ছাত্ৰ ছাত্ৰীসকলে যেতিয়াই এইটো পোষ্ট মেট্ৰিক স্কলাৰশ্বিপটো অ'পেন হ'ব, ইয়াত লিখা আছে পোষ্ট মেট্ৰিক স্কলাৰশ্বিপ ST ষ্টুডেণ্ট নহয়, এইটো যি নেকি OBC কাৰণে, এইটো যেতিয়া লিংকটো খোল খাব, সেই লিংকটো খোল খোৱাৰ লগে লগে কিন্তু ছাত্ৰ ছাত্ৰীসকলে পে'মেণ্টটো লাভ কৰিব, লগতে স্কলাৰশ্বিপ নেকি যি নেকি ৰিনিউৱেল কৰিব লাগে ৰিনিউৱেল কৰিব লাগিব। এতিয়া ছাত্ৰ ছাত্ৰীসকলক বহুতো স্কলাৰশ্বিপ সম্পৰ্কীয় মই আৰু ক'ম, কিন্তু এতিয়া মই আপোনালোকক পোষ্ট মেট্ৰিক স্কলাৰশ্বিপৰ SC ষ্টুডেণ্টৰ গাইডলাইনখন আপোনালোকক দেখুৱাই দিছোঁ। ছাত্ৰ ছাত্ৰীসকলে স্ক্ৰীণত গাইডলাইনখন দেখিছে, আপোনালোকে গাইডলাইনখন সুন্দৰকৈ পঢ়ি ল'ব, আৰু মই যিহেতু গাইডলাইনখন বহুত ডাঙৰ সেই সম্পৰ্কে ক'লে ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব, সেয়েহে মই এই সম্পৰ্কে গোটেইটো নকওঁ। যদিহে ছাত্ৰ ছাত্ৰীসকলে এই সম্পৰ্কে বুজাই দিব লাগে তেতিয়াহ'লে কমেণ্ট কৰি দিব, মই কমেণ্ট কৰাৰ পৰা যদি পাওঁ তেতিয়াহ'লে মই আকৌ নেক্সট ভিডিঅ'ত এই গাইডলাইনসমূহ মই আপোনালোকক সুন্দৰভাৱে বুজাই দিম। কিন্তু গাইডলাইনখিনি চোৱাৰ আগতে যদি ছাত্ৰ ছাত্ৰীসকলে প্ৰথমে যদি গাইডলাইনখন অলপ চায়ো, ছাত্ৰ ছাত্ৰীসকলে NSp-ত গৈ পেলাই লগ ইন কৰি যদি এই স্কলাৰশ্বিপটোৰ পৰা এপ্লাই কৰে, তেতিয়াহ'লে তাত সম্পূৰ্ণ ডিটেইলছ লিখা থাকিব। মানে ডিটেইলছ লিখা থাকিব মানে কি কি ডকুমেণ্টছ লাগিব, ডকুমেণ্টছখিনি চাই ল'ব, আৰু তাতো সুন্দৰভাৱে লিখা থাকিব। ইয়াত ST যিখন কাষ্ট চাৰ্টিফিকেট সেইখন দৰকাৰ হ'বই, ডমিচাইল দৰকাৰ হ'ব পাৰে, সেইখিনি আপোনালোকে ছাত্ৰ ছাত্ৰীসকলে চাই ল'ব। আৰু আপোনালোকক সেই লোৱাৰ লগে লগে আপোনালোকে কিমান পইচা পাব তাতো আপোনালোকে সুন্দৰভাৱে চাই ল'ব পাৰিব। এতিয়া মই যি নেকি আৰু স্কলাৰশ্বিপ আছে সেই সম্পৰ্কে আলোচনা কৰি এইটো আপোনালোকে গাইডলাইনখন চাই ল'ব। আৰু আপোনালোকে ক'ত চাব লাগে জানে, NSp-ত ক্লিক কৰাৰ লগে লগে তাত যি নেকি যিখন ফ্ৰেছ স্কুল খাব তললৈ আহি পেলাই চেণ্ট্ৰেল ষ্টিম নহয় তাত যি ষ্টেট ষ্টিমত আপোনালোকে আসামত ক্লিক কৰি তললৈ আহিলে এই সম্পৰ্কে আপোনালোকে চাব পাৰিব। এতিয়া আপোনালোকক মই দ্বিতীয়টো স্কলাৰশ্বিপ সম্পৰ্কে মই এতিয়া আপোনালোকক কৈ দিছোঁ। এতিয়া ছাত্ৰ ছাত্ৰীসকলে ষ্টেটত কি কি স্কলাৰশ্বিপ আছে সেইটো গম পালে, আৰু অতি ভাল খবৰ যে অতি সোনকালে OBC স্কলাৰশ্বিপটো মুকলি হ'ব। OBC স্কলাৰশ্বিপটো মুকলি হোৱাৰ লগে লগে প্ৰথমে তেওঁলোকে পে'মেণ্টখিনি লাভ কৰিব, তাৰপিছত তেওঁলোকে ৰিনিউৱেল কৰিব পাৰিব, আৰু যিখিনি নেকি 2018 বা 2019-20 চনত পুৰণা আছিলে তেওঁলোকে পূৰাব পাৰিব। এতিয়া মই দ্বিতীয়টো স্কলাৰশ্বিপ বিষয়ে কৈছোঁ যে চেণ্ট্ৰেল ষ্টিমত আপোনালোকে ক্লিক কৰাৰ লগে লগে দেখা পাব যে মিনিষ্ট্ৰী অফ, তাত আপোনালোকে ক্লিক কৰাৰ লগে লগে দেখা পাব প্ৰি মেট্ৰিক স্কলাৰশ্বিপ ফৰ মাইনৰিটি। এই স্কলাৰশ্বিপটো সম্পূৰ্ণ মাইনৰিটিৰ কাৰণে হয়, সেয়েহে আপোনালোকে একেধৰণে এই 31 তাৰিখে লাষ্ট ডেট আছে 31/10/2020, আপোনালোকে সেই সম্পূৰ্ণ গাইডলাইনখন পঢ়ি ল'ব। ইয়াত পোষ্ট মেট্ৰিক বা প্ৰি মেট্ৰিক দুইটাৰ কাৰণে আছে, যি নেকি প্ৰি মেট্ৰিকটো 9-10 বুজায় আৰু পোষ্ট মেট্ৰিকটো তাৰ পিছৰখিনিক বুজায়। অৰ্থাৎ আপোনালোকে মাইনৰিটিকে যদি হয় আপোনালোকে এই স্কলাৰশ্বিপটো আবেদন কৰিব পাৰিব। আৰু সেই গাইডলাইনখন আপোনালোকে একেধৰণে ক্লিক কৰি ল'ব, ক্লিক কৰাৰ লগে লগে আপোনালোকে গাইডলাইনখন সুন্দৰভাৱে পঢ়িব পাৰিব। আৰু ছাত্ৰ ছাত্ৰীসকলে এই এটা কওঁ যে যদিহে ছাত্ৰ ছাত্ৰীসকলে NSp-ত ক্লিক কৰি থাকে তেতিয়াহ'লে স্কলাৰশ্বিপ সম্পৰ্কীয় সকলোবিলাক তথ্য লাভ কৰি থাকিব।
ইয়াৰ আগতো মই এটা স্কলাৰশ্বিপ সম্পৰ্কে ভিডিঅ' বনাইছিলোঁ এন এ চি, সেই সম্পৰ্কে যদি চোৱা নাই চাই ল'ব পাৰিব। এইটো ডেট যোৱা নাই, এইটো যিসকল ছাত্ৰ ছাত্ৰীয়ে এইটোত আচলতে চবেই আবেদন কৰিব পাৰিব, কিয়নো তাত মাত্ৰ 60% হ'লে ছাত্ৰ ছাত্ৰীসকলে আবেদন কৰিব লাগিব একেবাৰে পি এইচ ডিলৈকে। সেইটো যদি চোৱা নাই ছাত্ৰ ছাত্ৰীসকলে এইটো ভিডিঅ' চাই ল'ব পাৰিব, লগতে তাৰো ডেট আছে। আৰু তেনেধৰণে ইয়াত ভিজিট কৰি থাকিলে ছাত্ৰ ছাত্ৰীসকলে সুন্দৰভাৱে স্কলাৰশ্বিপ সম্পৰ্কীয় ভিডিঅ'সমূহ গম পাব। আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।